Hello, welcome back to Easy Recipe. বন্ধুসকল কি খবৰ ভালনে আপোনালোকৰ আশা কৰো সব ঠিকই আছে আজি বনাম চিকেন ব্ল্যাক পেপাৰ কুইক এন্ড সিম্পল ইজি ৰেচিপি হয় আপোনালোকেও বনাই চাব ভাল লাগিলে কমেন্ট এটা কৰি দিব আৰু আপুনি যদি মোৰ চেনেলত নতুন হয় সাবস্ক্ৰাইব কৰি দিব আৰু এতিয়া ভিডিওটো আৰম্ভ কৰো বলক 1 কেজি চিকেন উইথ স্কিন আৰু নিমখ আপোনাৰ সোৱাদ অনুসৰি দিব মই 1 চামুচ দিছো আৰু লগতে দিছো জালুকৰ গুড়া 2 চামুচ লাইম জুস 1 টেবুল স্পুন আৰু ভালকে মিক্স কৰি লওক মিক্স কৰি উঠি আধা ঘণ্টা মানৰ কাৰণে মেৰিনেট কৰি থও ফ্ৰাই পেন এখনত 2 চামুচ তেল গৰম কৰিলো আৰু পিয়াজ মিহিমিকৈ কাটি দিছো কেইটামান নহৰু আৰু এডুখৰ আদা দিছো কেঁচা জলকীয়া দুটামান কাটি দিছো আপুনি ইয়াত দুটাতকৈ বেছিও দিব পাৰে আপোনাৰ সোৱাদ অনুসৰি দিব দুটাতকৈ বেছি দিব পাৰি নিমখ অকমান দিছো মানে অকমানে 1 চামুচ মান দিছো সৰু চামুচ অকমান সময় এনেকৈ ভাজি লওক লগতে 8-10টা মান কাজু বাদাম দি দিছো বন্ধুসকল এতিয়া কোন আহিব ককচোন গ্যাস কৰচোন এয়া আহিব এতিয়া মোৰ মৰমৰ বন্ধু ধনিয়া ওয়াও ধনিয়া একদম মোৰ একেবাৰে ভাল বন্ধু হয় বহুত ধনিয়া মোৰ ফেভাৰিট হয় ধনিয়া নহলে মোৰ সবজি একোৱে নহয় অলমোস্ট হৈ গৈছে তেও 4-5 মিনিট মানৰ কাৰণে ভাজি লওঁ মানে অনিয়ন কালাৰটো অকমান বদলিব লাগিব অনিয়ন কালাৰ বদলি হোৱালৈকে ভাজি লওঁ অকমান এতিয়া অকমান সময়ৰ কাৰণে ঠাণ্ডা কৰি লওক গৰমে গৰমেও দিব পাৰিব যদি আপোনাৰ হাতত অলপো সময় নাই তেনেহলে গৰমে গৰমে দিব পাৰি একো আপত্তি নাই মই অলপ ঠাণ্ডা কৰি লওঁ आप डालना है मिक्सी के अंदर एया पूरा स्मूथ पेस्ट কৰিব লাগে তেতিয়া ভাল হ'ব মানে চাও ধুনিয়া হৈছে নে গাইস कलर एकदम मस्त লাগিছে भाइयों अभी डालो 1 टेबल स्पून ऑयल उसका साथ साथ डाला है 1 टेबल स्पून बटर এতিয়া মেৰিনেট কৰি থোৱা চিকেন কিনি দিব ফ্লেমটো মিডিয়াম ফ্লেমত আনিব আৰু লাহে লাহে ৰান্ধি থাকিব গাইস টেস্টি খানা লাগিলে অকমান টাইমটো দিবই লাগিব সো অলপ টাইম লোৱা ভালকে বনা খাবলৈ বেছি টেস্টি লাগিব নিমখ আপোনাৰ সোৱাদ অনুসৰি দিব মই 1 চামুচ দিছো আকৌ হিটটো কমাই ললো মিডিয়াম টু লো এনেকৈ 3-4 মিনিট লো ফ্লেমত ফ্ৰাই কৰিম গাইস আধা ইঞ্চি দালচিনি দুটামান লং আৰু দুটামান এলাইচি দিছো এনে ফ্লেভাৰটোৰ কাৰণে দিছো আৰু এতিয়া ঢাকন মাৰি 5-6 মিনিট সময় মিডিয়াম ফ্লেমত ৰান্ধি লব গাইস মাংসৰ কালাৰ চেঞ্জ হৈ গৈছে এতিয়া দিব পাৰো আগতে পেষ্ট কৰি থোৱা মছলা কিনি আদা ৰসুন পেষ্ট ফ্লেমটো অকমান কমাই লওঁ মিডিয়াম টু লো পানী অকমান দি দিব অকমান মিহলি লওক ভালকে মিক্স কৰাই লওঁ
এতিয়া যাব গাইজ দহি ফ্ৰেছ দহি 2 চামুচমান দি দিছোঁ ভালকৈ মিক্স কৰি ল'ব মছলা পেষ্ট কৰা মিক্সি বাটিতে পানী অকমান গুলাই লৈ এটো পানীয়ে দিছোঁ এতিয়া ঢাকনটো মাৰি 8 পৰা 10 মিনিট সময় ভালকৈ ৰান্ধি ল'ব ওৱাও ধুনীয়া হৈছে দেই গাইজ ভাল লাগিছেনে আপোনালোকৰ ৰেচিপিটো আপোনালোকে বনাই চাব আৰু ভাল লাগিলে লাইক এটা কৰি দিব আৰু এতিয়া দি দিম জালুকৰ গুৰি 2 চামুচমান দুই মিনিট এনেকৈ ৰান্ধি লওক গাইজ আজিৰ ৰেচিপি ৰেডি হৈ গ'ল ভাতৰ লগত বা ৰুটিৰ লগত আপোনালোকে সাৰ্ভ কৰিব পাৰিব বন্ধুসকল ৰেচিপিটো ভাল লাগিলে কমেন্ট এটা কৰি দিব আৰু আপুনি যদি মোৰ চেনেলত নতুন হয় প্লিজ সাবস্ক্ৰাইব কৰি দিব আৰু লগতে কাষতে থকা বেল আইকনটো দবাই দিব আকৌ লগ পাম নেক্সট ভিডিঅ'ত ধন্যবাদ